নমস্কাৰ। প্ৰাসংগিক প্ৰশ্নলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ বিষয় ভাৰতৰ স্বাধীনতাৰ হীৰক জয়ন্তীৰ দুটা ভাষণ। এইবাৰ চৰকাৰে সমগ্ৰ দেশতে অতি জাক জমকতাৰে স্বাধীনতাৰ হীৰক জয়ন্তী পালন কৰাৰ বাবে উদ্যোগ লৈছিল। এইটো নিশ্চয় এটা অতি ভাল পদক্ষেপ আছিল। আজি যে আমি এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে পৃথিৱীত মূৰ দাঙি থিয় দিব পাৰিছোঁ, তাৰ মূলতে আছিল স্বাধীনতা আন্দোলন আৰু স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰা ভাৰতৰ অগণন জনগণ আৰু তাৰ নেতৃত্ব দিয়া মহান স্বাধীনতা সংগ্ৰামীসকল। স্বাধীনতাৰ হীৰক জয়ন্তীত এই মহান দেহপ্ৰেমিক আৰু স্বাধীনতা সংগ্ৰামীসকলক শ্ৰদ্ধাৰে সোঁৱৰাটো আমাৰ সকলোৰে পবিত্ৰ কৰ্তব্য। এই দায়িত্ব প্ৰথমতে এতিয়াৰ কেন্দ্ৰীয় আৰু বিভিন্ন ৰাজ্যৰ চৰকাৰসমূহৰ আৰু পিছত দেশৰ জনগণৰ। লগতে এই কথাটোও আমি মানিব লাগিব যে দেশ স্বাধীন হোৱাৰ পিছত আমি আজি যিখন আধুনিক ভাৰতবৰ্ষ পাইছোঁ তাৰ বুনিয়াদটো গঢ়িছিল দেশ স্বাধীন হোৱাৰ পিছত যিখন চৰকাৰৰ ওপৰত দেশখন চলোৱাৰ দায়িত্ব পৰিছিল সেই চৰকাৰখনেই। সেই চৰকাৰৰ মুখ্য ভূমিকাত থকা লোকসকলে আছিল আধুনিক ভাৰতৰ নিৰ্মাতাসকল। সেইসকল ব্যক্তিক বাদ দি আমি আধুনিক ভাৰতৰ প্ৰগতি আৰু অগ্ৰগতিৰ কথা ভাবিবই নোৱাৰোঁ। স্বাধীনতা আন্দোলনত যে ক'তো কোনো ত্ৰুটি বিচ্যুতি হোৱা নাছিল তেনে নহয়, ঠিক তেনেদৰে আধুনিক ভাৰতৰ মহান নিৰ্মাতাসকলে যে ক'তো কোনো ভুল ত্ৰুটি কৰা নাছিল সেইটোও নহয়। সেই বিষয়ে ইতিমধ্যে আলোচনা হৈছে বা তেনে আলোচনা সমালোচনাৰ ভৱিষ্যতলৈও যে কোনো অৱকাশ নাথাকিব সেইটোও নহয়। আলোচনা সমালোচনাবোৰ এক স্বাভাৱিক প্ৰক্ৰিয়া আৰু সেইবোৰ সদায় চলি থাকিব, সেইটো এটা বেলেগ কথা। কিন্তু ভাৰতৰ স্বাধীনতা আন্দোলনত যিসকল লোকে নেতৃত্ব দিছিল, আধুনিক ভাৰত নিৰ্মাণত যিসকল লোক আগ্ৰণুৱা আছিল, তেখেতসকলক স্মৰণ নকৰাকৈ, তেখেতসকলৰ প্ৰতি শ্ৰদ্ধাৰ্ঘ নিবেদন নকৰাকৈ স্বাধীনতাৰ হীৰক জয়ন্তী পালন কৰিবলৈ যোৱাটো এক ভণ্ডামী আৰু বাতুলামী নহয়নে? আন এটা কথা হ'ল, স্বাধীনতাৰ হীৰক জয়ন্তী পালন কৰাৰ সময়ত আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামৰ মহান ঐতিহ্যলৈ মনত পেলোৱাৰ লগতে আধুনিক ভাৰতৰ নিৰ্মাতাসকললৈ শ্ৰদ্ধাৰ্ঘ নিবেদন কৰাৰ লগতে আমি আৰু এটা কাম কৰিব লাগিব। সম্প্ৰতি আমাৰ দেশখনে সন্মুখীন হোৱা প্ৰধান প্ৰত্যাহ্বানসমূহ সমস্যাসমূহৰ বিষয়ে আমি আলোচনা কৰিব লাগিব। সেই প্ৰত্যাহ্বান বা সমস্যাসমূহ আমি কেনেদৰে মোকাবিলা কৰিম সেই সম্পৰ্কেও আমি ভাবিব লাগিব। সেই বিষয়ে ভাৰতৰ জনগণক আমি আস্থাত লৈ কথাবোৰ মুকলিকৈ ক'ব লাগিব। স্বাধীনতা আন্দোলনত গান্ধীজীৰ পিছতে আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা লোৱা ব্যক্তিগৰাকী আছিল জৱাহৰলাল নেহৰু। স্বাধীনতা আন্দোলনত গান্ধীয়ে 11 বাৰ জেললৈ গৈছিল আৰু তেওঁৰ পিছত বোধহয় নেহৰুৱে আছিল আটাইতকৈ বেছি জেল খোৱা মানুহ। তেওঁ 9 বাৰ জেললৈ গৈছিল আৰু মুঠ 3,259 দিন কাৰাবাস খাটিছিল। তেওঁ আছিল স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী। তেওঁ একেৰাহে প্ৰায় 17 বছৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হৈ আছিল। আমি আজি যিখন ভাৰতবৰ্ষ পাইছোঁ তাৰ মূল সৌধটো গঢ় দিয়া হৈছিল জৱাহৰলাল নেহৰুৰ দিনতে। গতিকে জৱাহৰলাল নেহৰুক বাদ দি আমি স্বাধীনতা আন্দোলনৰ কথা ক'ব নোৱাৰোঁ। জৱাহৰলাল নেহৰুক বাদ দি আমি আধুনিক ভাৰতৰ কথা ক'ব নোৱাৰোঁ। অথচ স্বাধীনতাৰ হীৰক জয়ন্তী উপলক্ষে লালকিল্লাত দেশৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই স্বাধীনতা আন্দোলনৰ গৌৰৱোজ্জ্বল ঐতিহ্যৰ বিষয়ে ক'বলৈ গৈ গান্ধীৰ পিছতে নেহৰুৰ নাম লোৱাৰ সলনি নাম ল'লে ছাভাৰকাৰৰ। তেখেতে প্ৰায় 1.5 ঘণ্টা সময় ধৰি দিয়া ভাষণটোত মাত্ৰ এবাৰ অন্যান্যসকলৰ লগতে পাল মাৰি নেহৰুৰ নাম উল্লেখ কৰিলে নকৰিলে নহয় বুলি। ভাৰতবৰ্ষৰ সকলো মানুহ ইমান অশিক্ষিত নহয় যে তেওঁলোকে ভাৰতৰ স্বাধীনতা আন্দোলনৰ ইতিহাস নাজানে, স্বাধীন ভাৰতৰ ইতিহাস সম্পৰ্কে তেওঁলোকৰ কোনো ধাৰণা নাই। তেনেহ'লে কিয় এই অন্যায়, কিয় এই অকৃতজ্ঞতা? কিন্তু প্ৰধানমন্ত্ৰী মোদীতকৈও এখোপ চৰা আছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। কেজৰিৱালে স্বাধীনতা দিৱস উপলক্ষে দিয়া ভাষণত স্বাধীনতা আন্দোলনত অগ্ৰণী ভূমিকা লোৱা ব্যক্তিসকলৰ কথা উল্লেখ কৰিবলৈ গৈ গান্ধীজী আৰু জৱাহৰলালতকৈও ভগত সিং আৰু আম্বেদকাৰৰ ওপৰতহে বেছি গুৰুত্ব দিলে। ভগত সিং বাৰু ঠিকে আছে, তেওঁ স্বাধীনতা সংগ্ৰামৰ বীৰ শ্বহীদ আছিল। কিন্তু আম্বেদকাৰেতো কোনোকালে
ভাৰতৰ স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰা নাছিল। জৱাহৰলাল নেহৰুৰ আমন্ত্ৰণক্ৰমে তেওঁ সংবিধান সভাৰ সভাপতি পদ লৈছিল আৰু স্বাধীন ভাৰতৰ সংবিধান প্ৰণয়নত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল। সেইটো কোনেও অস্বীকাৰ নকৰে। তেওঁ দলিতসকলৰ হকে দেহেকেহে লাগিছিল, সেইটোও আমি মানি লওঁ। কিন্তু স্বাধীনতা সংগ্ৰামী হিচাপে আম্বেদকাৰৰ নাম লোৱা আৰু গান্ধীজী আৰু নেহৰুক সিমান গুৰুত্ব নিদিয়াৰ ৰহস্যটো কি? আনহাতে মোদী আৰু কেজৰিৱালে তেওঁলোকৰ ভাষণত, বিশেষকৈ প্ৰধানমন্ত্ৰীয়ে, আমাৰ দেশ আৰু কেজৰিৱালে দিল্লীয়ে সন্মুখীন হোৱা সমসাময়িক সমস্যাবোৰ সম্পৰ্কে কি ক'লে? দেশৰ ভয়াৱহ নিবনুৱা সমস্যা, অভাৱনীয় মূল্যবৃদ্ধি, কাশ্মীৰ সমস্যা, কৃষক আন্দোলন, অৰ্থনৈতিক দুৰৱস্থা, সংখ্যালঘুসকলৰ ওপৰত হোৱা নিৰ্যাতন আৰু আইনৰ শাসন আৰু সংসদীয় গণতন্ত্ৰৰ অৱক্ষয়ৰ বিষয়ে প্ৰধানমন্ত্ৰীয়ে কিবা ক'লেনে? নাই, সেইবোৰ বিষয়ে তেওঁ নিশ্চুপ হৈ থাকিল। আৰু কেজৰিৱালে কি ক'লে? একো নাই। স্বাধীনতা দিৱস উপলক্ষে দিল্লীত 500খন কিমান ওখ ৰাষ্ট্ৰীয় পতাকা উৰুৱা হৈছে, তেওঁ সভাস্থলীলৈ আহোঁতে কেইখন পতাকা দেখা পালে, সেইবোৰ আছিল তেওঁৰ বক্তব্যৰ সাৰ। আৰু তেওঁ কি কৈছিল? পৃথিৱীৰ ভিতৰতে হেনো ভাৰতৰ মানুহবোৰ আটাইতকৈ বেছি বুদ্ধিয়ক, আৰু ভগৱানে হেনো ভাৰতকে আটাইতকৈ ভাল দেশ হিচাপে সৃষ্টি কৰিছে। কি অৰ্থহীন বাগাড়ম্বৰ! ধন্যবাদ।